যোৱা তেৰ তাৰিখে আমাৰ হাতীগাঁও থানা এলেকাৰ নাচিত বৰফুকন পথত যিটো মানে হত্যাকাণ্ড হৈছিলে য'ত ছৈয়েদ আলী নামৰ এজন ধুবুৰীৰ লেবাৰ কণ্ট্ৰেক্টৰে মৃত্যুবৰণ কৰিছিলে সেইটোৰ তদন্ত কালত ক্ষীপ্ৰতাৰে তদন্ত কৰি আমাৰ হাতীগাঁও আৰক্ষীয়ে চাৰিজন মানুহক কৰায়ত্ব কৰিছে আৰু সেই চাৰিজনে নিজৰ দুখ স্বীকাৰ কৰিছে আৰু আমি যথেষ্টখিনি এভিডেঞ্চ পাইছোঁ তেওঁলোকৰ বেছিক উদ্দেশ্যটো ক'বলৈ গ'লে এইটোৱে তেওঁলোকৰ মাজত এটা ধনৰ লেনা দেনাৰ এটা মানে এটা খেলি মেলি এটা আছিলে সেইটো কাৰণেই তেখেতক সেইদিনাখন হত্যা কৰিছিলে আৰু তেখেতৰ লগত থকা আইফোনটো আৰু অলপমান টকা লৈ কিনে গুচি যায় বাকী বাকী যিখিনি আছামী আছে সেই আছামীৰে দুজনে তেওঁৰ পৰা পইচা পাবলগীয়া আছিলে আৰু সেইটোৰে পইচাটো নোপোৱাৰ কাৰণে তেখেত তেখেতলোকে গোটেইকেইজনে মিলি সেই প্লেনিংটো কৰিছিলে কৰি কিনে আপোনাৰ সেইদিনাখন তেখেতক মাৰ্ডাৰ কৰিলে মাৰ্ডাৰ কৰি তেখেতৰ লগত থকা পইচাখিনিও লৈ গৈছিলে আৰু আইফোনটো লৈ গৈছিলে আৰু আমাৰ আইফোনটো ইতিমধ্যেই আমাৰ লিডিংটো ৰিকভাৰী কৰি উদ্ধাৰ কৰা হৈছিল ছৈয়দ আলি তেখেত আছিল লেবাৰ কণ্ট্ৰেক্টৰ আৰু তে সেই মানে সংক্ৰান্ততে তেওঁলোকে আগতীয়াকৈ পইচা পাব লগা আছিলে সেইটো আমাৰ তদন্ত চলি আছে তদন্ত কালত পাছত আমি আপোনালোকক জনাম আপোনাৰ সেই যিকেইজন আছামী আছে তাতে দুজনে পাব লগা আছিলে তেওঁলোকক আপোনাৰ আমাৰ গুৱাহাটীতে বিনাই বিভিন্ন স্থানৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে আৰু গোটেই আছামিকেইজন হৈছে ধুবুৰী ফকীৰগঞ্জ থানা এলেকাৰ আণ্ডাৰৰ তাৰে দুজনৰ লগত আছিলে মূল মা মূল মাষ্টাৰমেন বুলি ক'বলৈ হ'লে আপোনাৰ ৰহুল আমিন নামৰ যোনটো ল'ৰা আছিলে সিয়ে আছিলে ঘটনাস্থলী তেখেতে আছিলে কিন্তু তদন্ত কালত তেখেতৰ প্ৰাইম ৰ'লটো মানে পোহৰলৈ আহিছে সেইটো আমাৰ তদন্ত চলি আছে তদন্ত কালত আপোনাক জনাব যাব আপোনাৰ কথাটো হৈছে কি ৰহুল আমিনে যদিও ভণ্ড্যাসন আপোনাৰ ঘটনাস্থলীত আছিলে কিন্তু তেখেতে অলপমান সকলোকে প্ৰাৰম্ভণিক সময়ত অলপমান মিছগাইড কৰিছিলে কিন্তু তদন্ত কালত তেখেতৰ ৰ'লটো আমি ধৰা পেলালোঁ আৰু হাতীগাঁও আৰক্ষীয়ে তেওঁক তেওঁক মানে কৰায়ত্ব কৰিলে আৰু তেখেতক কৰায়ত্ব হোৱাৰ পাছতে বাকীখিনিও কৰায়ত্ব হৈছে